দিখ বৰ্ণ শ্যাম কলে নিজন মহাদৈশ্য স্বাৰ্থে গভীৰ চৰক তেনে ব্ৰহ্মহৃদাদ আদি কবয়ে মুজন্তি যৎসুৰ তেজুবাৰী মৃদাং যথা বিনিময় যত্ৰ শিশৰ্গোমিতা ধাম্মা সেন সদা নিৰস্ত কুহকং সত্যং পৰম ধীমহি ধৰ্ম পূজিত কৌতু বৰত্ব পৰমো নিমৎসৰাণাং শতং বেদং বাস্তৱ মত্ৰ বস্তু শিৱদং তাপত্ৰহুলুলং শ্ৰীমদ্ভাগৱতে মহামুনি কীতে কিম্বা পুৰোহিতৰ অদ্বৈত বৰোধেত্ৰ বহু পৃথিৱী সুখু সুতথ্যনাথ নিগম কল্পতৰু গলিতং ফলং সুক মুখাদৰ্মিত দ্ৰৱ সংযুতং পিয়ত ভাগৱতং ৰসমালয়ং মুহুৰহু ৰসিকা ভূমি ভাবুকা পদ্মনাথনৰ এটি প্ৰশ্ন জয় জয় কৃষ্ণ কৃপাময় মহেশ্বৰ সাৰ আজ্ঞা হিৰে বহে ব্ৰহ্মা হৰি হৰ মৎস্য কুৰ্ম আদি অংশয় অৱতাৰ জাৰ ঈশ্বৰ কৃষ্ণক কোটি কোটি নমস্কাৰ নমো নমো মধু মুৰাৰী মহাহৰি অন্তৰ্যোতময়াতে হোৱে ৰাকস্মৰি সমস্তে জগতয় উদ্ধাৰক যাৰ নাম হেনয় কৃষ্ণক কৰো প্ৰণাম প্ৰভু ভগৱন্ত ভকতৰ নৱনিধি হৰি স্মৰণে আৰম্ভ হিধি পৰীক্ষিত মুখ্য কথা দ্বাদশ স্কন্ধৰ কৃষ্ণৰ চৰণে ধনে কিংকৰ কৃষ্ণৰ প্ৰথম স্কন্ধৰ পৰা দ্বাদশ পৰ্যন্তে কহিলা ৰাজাত মহামুনীন্দ্ৰ মহন্তে সংক্ষেপ কৰিয়াই উদাৰিয়া তাৰ হাৰ শংকৰে ৰচিলা কৃষ্ণ চৰিত্ৰ পয়াৰ 28 সহস্ৰ ঋষি বেদত প্ৰধান কৃষ্ণৰ নৈবেশ ক্ষেত্ৰ মহাপুণ্য স্থান মান্য কৰি হুত কপিলা সত্ৰ তথা শুনক প্ৰমুখে শুনে ভাগৱত কথা শুনক বদতি শুনা হুত মহামানী পৰম পাতকী কলি পালে নজানি আৰম্ভিলো যজ্ঞ আহি সহস্ৰ বৎসৰ হোম ধুমে ধুম বন ভূল কলে বৰ যিটো ধৰ্ম কৰো আৰু আত নাহিকে বিশ্বাস আপোনাৰ আয়ুক কৰিলো ব্যথে নাশ সম্প্ৰতি তুমি চিন্তি মহাহিত সদায় পান কৃষ্ণ চৰিত্ৰ অমিত
পৰম ঈশ্বৰ কৃষ্ণ দেৱ নাৰায়ণ নাম মহাভক্তি হিতু শ্ৰৱণ কীৰ্তন ইহাকন জানি আন কৰ্ম কৰি মৰো কয়ো কৃষ্ণ কথা সুত যেন মতে তৰো ইহা দেখে আমাৰ মিলিল মহাভাগ হেন মহন্তক পাইলো ভাগ্যে লাগ স্বৰ্গত স্বৰ্গ সুখ যিটো মুখ্য সুখ মূল ভকতৰ সংগৰ কোনো তোল আকাশে সঞ্চৰে ৰবিৰথ যেন বায়ু সূৰ্যৰ লগত সৰু জগতৰ আয়ু একখন মানে যিটো শুন কৃষ্ণ কথা তাৰ দিনে আমাৰ জীৱন যায় বৃথা কৃষ্ণত অৰ্পিয়াই আমি কৰোঁ কৰ্ম যত তাতো নানা বিঘ্নি আছে জানিলো মনত এতেকে তিয়ায়ো কৃষ্ণ চৰিত্ৰয় অমৃত শ্ৰৱণ মাত্ৰকে যেন সংগীত কীত ৰাগ যুগ যজ্ঞ কৰি দুখ পাইলো মাত্ৰ আবে কহি উপ মহাভাগৱত শাস্ত্ৰ পুণ্য কলে বৰ পৰম মুক্তিৰ পাত্ৰ বৈলহি তু নৰ কুতৰ্কী পণ্ডিতে যদি নমানে হাক ঢোল কোবাই উধ বাহু খন্দা তাৰ বাক দুৰাচাৰো তোৰ আত এইটো কোন চিত্ৰ চণ্ডালকো কৰৈ মূৰ ভকতি পবিত্ৰ চাৰিও বেদৰ তত্ত্ব কৰি আনিছয় অৰ্জুনতে গীতাত কহিছা কৃপাময় তপ জপ পৰম নাশ মহাদানে নপাৱে আমাক সাংখ্য যুগ তত্ত্ব জ্ঞানে কেৱল ভকতি মাত্ৰ মোক কৰৈ বৈশ্য কহিলো ধব এইটো তোমাতৰ ৰহস্য জগতৰ ধৰ্ম কৰ্ম কৰো কহ কলে মোক আত্মা বুলি যিটো জানে যুগ বলে তথাপি পবিত্ৰতাৰ নোহে তনুচিত নেৰাই মৃত্যু ভয় জ্ঞানী কৰ্মী কদাচিত প্ৰেম ভকতিৰ চিহ্ন শুনি উদ্ধৱে হৰি হৰি বোলন্তে লোতক জাৰ চবে মোৰ কথা শুনন্তে হৰিৰ মানচিত জানা তাৰ পৰম পবিত্ৰ ভৈলচিত প্ৰেমে দৈচিত আতি গদ গদ বাণী কতো হাকৈ কতো কান্দৈ মোক প্ৰিয় মানি লাজ এৰি গাৱৈ গুণ নাচে আনন্দতে জগত পবিত্ৰ কৰে হেৰিষে ভকতে মোক লাগি প্ৰেম উপজিল যাৰ মনে নেৰো তাৰ হৃদয়ক সখী সৰ্বক্ষণে বান্ধিলে ক আমাৰ পাত প্ৰেম জৰি জানা নাই অতম কত তাক হৰি পৰম সধায় যিটো ভজন সৰ্বথা হৈবে মুকুত হেতু
ইটো পুন কথা আৰু সংগ পাইলে হৈবে জগতে মুকুত নেদেখিবা সখীটো কথায় অদ্ভুত কৃষ্ণৰ বচন শুনি মুখ্য হৰিদাস প্ৰণামী পোষন্ত পুনু তেজে আনে চাহ ভকতি পৰম গতি জানিলা নিশ্চয় সেদিওক দেৱ নাই মনৰ সংশয় বিষয়ক পৰময়া পদ হেন জানি তথাপিতো নেৰৈ কিবা আকৌ একো প্ৰাণী মাৰন্তে ভৎসন্তে যেন নিগত কুকুৰ তথাপিও সৃষ্ট ভুঞ্জই তেজি নযায় দূৰ কাটিবাক আনন্তে লাজ যেন চাগ লাঠি পায়ো গাধে গৰ্দ ভিৰ নেৰয় লাদ সেই মতে দুখময় জানি নিৰন্তৰে তোমাক নভজি কিবা আত্মঘাত কৰে মাধৱে বুলন্ত সখী শুনা পৰিছে দহ পঢ়ে যেন শাস্ত্ৰ হবে জানি চাৰি বেদ কৰিবে নপাৰে মুত তথাপি ভকতি নলব নৰে যাৱে সন্তৰ সংগতি কৰ্ণতক সন্ত কথা কৃষ্ণে গুপ্য কৰি নাহি কেৱ পায় সখী সুসংগ হৰি আমাক নপায় কোনো জ্ঞানী কৰ্মী লোক সাধু সংগে অৱশ্যকে বৈশ্য কৰে মোক নপাওঁ মোক সৰ্বধৰ্ম এৰি এক হৰণ সাক্ষাৎ সুদেহ বিশ্বাসে সখী লয়ো কয়া মাত নকৰিবা ভয় হেৰা কৰো অংগীকাৰ সমস্তে পাপতে মই কৰি গুহনে অৰ্জুনত গীতাৰক হিলো হৰি তত্ত্ব ঈশ্বৰ কৃষ্ণৰ